কালি মানে পৰীক্ষা বুলি আমি 60% যিমানখিনি পঢ়িছিলোঁ মানে সিমানখিনি আমি প্ৰিপেয়াৰ্ড হৈ গৈছিলোঁ। তাৰপৰা কালি হঠাতে 10% আৰু বঢ়াই দিছে, লগতে আৰু পৰীক্ষাটো অকল এসপ্তাহ বাকী আছে। আৰু এসপ্তাহৰ ভিতৰত আমি এতিয়া কেনেকৈ মানে প্ৰিপেৰেশ্যন কৰিম, ইমানখিনি 10% কেনেকৈ মানে পঢ়িম তাকে ভাবি পোৱা নাই। আকৌ নতুনকৈ 10% দিয়াৰ বাবে আমাৰ বহুত প্ৰব্লেম হৈ গৈছে। কিন্তু এই যিটো প্ৰশ্নকাতৰ বিষয়, এইটোক আমি কোনো পধ্যে আদৰণি জনাব নোৱাৰোঁ। আৰু এইটো আমি সেৱা কৰ্তৃপক্ষই হওক, চৰকাৰে হওক, ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত কৰা এটা মাধমা যে মাজত যিহেতু মাত্ৰ এটা সপ্তাহ বাকী আছে আৰু এটা সপ্তাহত বাকী থকা অৱস্থাত ছাত্ৰ ছাত্ৰীসকলক এটা পণবন্দী কৰাৰ নিচিনাহে আমাৰ অনুভৱ হৈছে। এতিয়া একেবাৰে নিকট টাইমত মানে ল'ৰা ছোৱালীখিনি দুদূৰ মূধত পৰি যায়, তো সিহঁতি অলপ মানসিকভাৱে অলপ হতাশ হৈ পৰে। এইবাৰ যিখন মেট্ৰিকত পৰীক্ষাৰ প্ৰশ্নকাকত আহিব সেইখন 2021 চনৰ পৰীক্ষাৰ প্ৰশ্নকাকতখনকে 22 চনত তেখেতসকলে পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক সেই পেপাৰখন তেখেতসকলে প্ৰদান কৰিব, আৰু যিটোৱে ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদান কৰা নাই। আৰু কাৰণ 21 বৰ্ষত গোটেই পৰীক্ষাৰ প্ৰশ্নকাকতখন 70-30 অৰ্থাৎ 70% চিলেবাছ আৰু 30% ৰিডিউচ কৰা হৈছিল, আৰু 22 বৰ্ষত 60% চিলেবাছ আৰু 40% ৰিডিউচ কৰা হৈছিল। গতিকে চিলেবাছৰ ক্ষেত্ৰতো সম্পূৰ্ণ পাৰ্থক্য থাকিব, আৰু ইয়াৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে কি যুক্তিত আচলতে 22 বৰ্ষত 21 চনৰ সেই পুৰণা পেপাৰখনলৈ বহিব, আৰু সেই 21 চনতে কটা পেপাৰখন সেৱা কৰ্তৃপক্ষই কিমান সুৰক্ষিতভাৱে তেখেতসকলে ৰাখিব পাৰিছে, এই কথা বতৰাবিলাক মানুহৰ সন্দেহ হৈছে। আৰু ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল তেখেতসকলে বিভ্ৰান্তিত পৰিছে। 7টা দিন পৰীক্ষালৈ বাকী আছে, জীৱনৰ এটা গুৰুত্বপূৰ্ণ পৰীক্ষা। এই সময়ত ছাত্ৰ ছাত্ৰীসকলৰ জীৱনক লৈ এনেকুৱা ধৰণে হেতালি খেলাটো সেৱা কৰ্তৃপক্ষই বন্ধ কৰিব লাগিব। আৰু তেখেতসকলে যে পৰিকল্পনাবিহীনভাৱে গোটেই কাম কাজবিলাক কৰিছিল সেই কথা বতৰাবিলাক প্ৰমাণ হৈ গ'ল। আৰু অতি শীঘ্ৰে ছাত্ৰ ছাত্ৰীসকলক হল ঠেকত নপৰাকৈ, ছাত্ৰ ছাত্ৰীসকলৰ মনোবল নভঙাকৈ কিদৰে গোটেই বিষয়টো সেৱা কৰ্তৃপক্ষই সমাধান কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি সেৱা কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ।